গাইজ নমস্কাৰ ৰুমি অসমীয়া পাকঘৰৰ অন্য এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালেই আছে। আজি মই আপোনালোকলৈ কণীৰ এটা ৰেচিপি লৈ আহিছোঁ। আশা কৰোঁ শেষলৈকে চাব আৰু ভাল লাগিলে শেষত নিশ্চয় জনাব কেনেকুৱা পালে ৰেচিপিটো। আৰু কোনোবা যদি আজি নতুনকৈ আহিছে চেনেলটোলৈ, প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো প্ৰেছ কৰি অল কৰি আহিব যাতে মোৰ আহিবলগীয়া ভিডিঅ'সমূহৰ আপোনালোকে ন'টিফিকেশ্যন পাই থাকে। আহক তেন্তে দেৰি নকৰি কণীৰ ৰেচিপিটো বনাবলৈ আৰম্ভ কৰোঁ। এইয়া ডিছখনত মই কি লৈছোঁ নিশ্চয় দেখিছে। বাতিটোত লৈছোঁ এটা পিঁয়াজ, দুটা জলকীয়া মিহিকৈ কাটি লৈছোঁ। আনটো বাতিত তিনিটা বিলাহী পেষ্ট বনাই লৈছোঁ আৰু দুটা ডাঙৰ চাইজৰ পিঁয়াজ মিহি মিহিকৈ কাটি লৈছোঁ। আদা নহৰু পেষ্ট 1 চামুচ লৈছোঁ আৰু কিচমিচ কাজু লৈছোঁ কেইটামান। কাজু কিচমিচখিনি মই একেলগে পেষ্ট বনাই ল'ম। আনফালে লৈছোঁ দুটা কণী। কণী নিজৰ প্ৰয়োজন অনুযায়ী দিব পাৰে, 2-3টা 4টা যিমান পাৰে দিব পাৰে মানুহ সৰহ হ'লে। মই 2টা কণীৰে বনাইছোঁ আৰু এতিয়া কণীকেইটা মই ভাঙি লৈছোঁ বাতিটোত, কাৰণ কণী অমলেট বনাব লাগিব। আৰু এতিয়া কণীকেইটা ভাঙি হৈ গৈছে, এইখিনি ভালদৰে মই ফেটি ল'ম। ইয়াত মই সোৱাদ অনুযায়ী নিমখ আৰু হালধি দিম। এতিয়া ইচ্ছা কৰিলে আপোনালোকে ৰেড চিলি পাউডাৰ দিব পাৰে, মই নিদিওঁ কাৰণ কেঁচা জলকীয়াকেইটা জ্বলা আছে, মই 2টা দিছোঁ। আৰু এতিয়া এইখিনি ভালদৰে ফেটি লৈছোঁ। এয়া কণীখিনি ফেটি হৈ গৈছে। আনফালে মই তাৱা পাতি থৈছিলোঁ, তাৱা গৰম হোৱাত অকণমান তেল দিলোঁ আৰু তেলখিনি ভালদৰে বহলাই দিলোঁ। এতিয়া মই ফেটি থোৱা কণীখিনি ইয়াতে দি দিছোঁ। এটা ডাঙৰ অমলেট বনাই ল'ব লাগিব। যিমান পাৰোঁ বহলাই দিছোঁ আৰু এটা অমলেট আকাৰত বনাই ল'ম। এতিয়া লুটিয়াই দিছোঁ অমলেটটো। এয়া হৈ গৈছে আৰু এতিয়া মই অমলেটটো পিচ বনাই ল'ম। নিজৰ জোখমতে পিচ বনাই ল'ব, কিমান ডাঙৰ সৰু কৰে। মই 4 পিচ কৰিছোঁ। এয়া লুটিয়াই পুটিয়াই দিলোঁ অমলেটখিনি। এতিয়া হৈয়ে গৈছে অমলেটখিনি। এয়া হৈ গ'ল মোৰ অমলেটখিনি। এতিয়া মই কেৰাহী পাতি দিছোঁ। কেৰাহী গৰম হোৱা তেল দিলোঁ। আৰু আনফালে মই কেইটামান জিৰা জালুক, লং ইলাচি আৰু 1 শিলা তেজপাত ৰাখি থৈছিলোঁ, মই গোটেইখিনি তেলত দি দিছোঁ। আৰু এতিয়া কাটি ৰখা পিঁয়াজখিনি দি দিছোঁ। পিঁয়াজ মই মিহি মিহিকৈ কুটি দিছোঁ। আপোনালোকে যদি ইচ্ছা কৰে পিঁয়াজৰ পেষ্ট বনায়ো দিব পাৰে। এতিয়া দিলোঁ আদা নহৰু পেষ্টখিনি, অকণমান লৰাই দিছোঁ। আৰু আদা নহৰু দিয়াৰ পিছত মই গেছৰ ফ্লেমটো কমাই দিছোঁ, লাগি ধৰিব পাৰে, গতিকে গেছৰ ফ্লেম কমাই দিছোঁ। আৰু অকণমান সময় ভজাৰ পিছতে এতিয়া মই ইয়াতে মছলা দিম। মছলা বাবে লৈছোঁ মই জিৰা পাউডাৰ, ধনিয়া পাউডাৰ, ৰেড চিলি পাউডাৰ আৰু গৰম মছলা পাউডাৰ। এইখিনি মই গোটেইখিনি দি দিছোঁ আৰু মছলাখিনি দিয়াৰ পিছত ভালদৰে লৰাই দিছোঁ। গেছৰ ফ্লেম কমায়ে ৰাখিছোঁ কাৰণ গুড়ি মছলা হয়, জ্বলি যাব পাৰে, কম কৰি ৰাখিছোঁ গেছ। আৰু এতিয়া মই বিলাহীৰ পেষ্টখিনি দি দিছোঁ। বিলাহী পেষ্টখিনি দিয়াৰ পিছত ভালদৰে লৰাই দিছোঁ। আৰু এতিয়া ইয়াতে সোৱাদ অনুযায়ী নিমখ দিলোঁ, হালধি দিলোঁ। নিমখ হালধি দিয়াৰ পিছত ভালদৰে লৰাই মই এতিয়া বিলাহীখিনি ভাজি থাকিম, কাৰণ বিলাহীৰ কেঁচা গোন্ধটো যাব লাগিব। এয়া বিলাহীখিনি ভাজি হৈ গৈছে, ইয়াৰ পৰা তেল বিৰিঙি উঠিছে আৰু কেঁচা গোন্ধটো নাইকিয়া হৈ গৈছে। এতিয়া মই ইয়াতে পেষ্ট কৰি ৰখা কাজু আৰু কিচমিচখিনি দি দিম। এয়া কাজু কিচমিচৰ পেষ্টখিনি দি দিলোঁ। আৰু এতিয়া বাতিটো ধুই অকণমান পানী দি দিম, কাৰণ বাতিটোত লাগি আছে কাজু কিচমিচ। সেয়া দি দিলোঁ আৰু কাজু কিচমিচখিনি মই এইদৰে তেল বিৰিঙি অহালৈকে ভাজি আছিলোঁ। প্ৰায় 2-3 মিনিটমান ভজাৰ পিছতে কাজু কিচমিচৰ পৰা তেল বিৰিঙি আহে আৰু মছলাখিনি ভজা হৈ গৈছে। আৰু এতিয়া ইয়াতে মই পানী দি দিম। এই ৰেচিপিটো মছলাখিনি যিমান ভালকৈ ভাজিব সোৱাদো সিমান ভাল হয়।
গতিকে মই মছলাখিনি ভাজিলোঁ বহুত টাইম, বহুত মানে 5 মিনিটমান সময় ভাজিলোঁ। আৰু পানী দিয়াৰ পিছত ধুনীয়াকৈ উতলি আছে দেখিছে, আৰু এতিয়া ইয়াতে মই দিম কণীখিনি। পানী মই বেছি দিয়া নাই কাৰণ মই বেছি পনীয়া নকৰোঁ, গ্ৰেভি টাইপ বনাম, গতিকে পানী কমকৈ দিছোঁ, আপোনালোকে নিজৰ জোখমতে দিব। এয়া চাওকচোন জোলখিনি কিমান ডাঠ। আৰু এই ৰেচিপিটো আপোনালোকে ভাত, ৰুটি, পৰঠা, লুচি চবৰে লগতে খাব পাৰে, যদি খোৱা নাই খাই চাবচোন, বহুত ভাল লাগে খাই। মই পুৰিৰ লগত খাবলৈ বনাইছিলোঁ। এয়া চাওক হৈ গৈছে মোৰ ৰেচিপিটো, গ্ৰেভিখিনি ধুনীয়া হৈছে, ডাঠ হৈছে, আৰু কালাৰটো যে কিমান ধুনীয়া হৈছে, মোবাইলত অকণমান কম দেখিছে কালাৰটো। মোৰ ৰেচিপিটো হৈ গৈছে, মই গেছ অফ কৰি দিছোঁ, শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ জনালোঁ।